নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে স্বাগতম জনাইছোঁ জ্ঞান বিজ্ঞান চেনেলটিলৈ। বৰ্তমান সময়ত সকলো বিদ্যালয় বন্ধ থকাৰ বাবে অংকুৰম কুলৰ সৰু সৰু ছাত্ৰ ছাত্ৰীসকলে পঢ়াৰ অভ্যাসটো এৰি পেলোৱাৰ দৰে হৈছে। গতিকে তেওঁলোকে তাৰ বাবে আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আজি আমি অ আ ক খখিনি আমি পঢ়িম আৰু তোমালোকেও লগে লগে পঢ়ি যাবা। মৰমৰ মইনা মইনীসকল, আজি মই তোমালোকক স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণখন পঢ়াম দেই। তোমালোকেও মোৰ লগে লগে গাই যাবা। এতিয়া মই স্বৰবৰ্ণখন পঢ়াম। অ আ হস্ৰ ই দীৰ্ঘ ই হস্ৰ ও দীৰ্ঘ ও ঋ এ ঐ উ ও। এতিয়া আমি ব্যঞ্জন বৰ্ণখন পঢ়িম। ক খ গ ঘ ঙ। প্ৰথম চ দ্বিতীয় চ বৈজ্ঞ জ ঝ ণ্য মূধন্য ত মূধন্য থ মূধন্য দ মূধন্য ধ মূধন্য ন দন্ত্য ত দন্ত্য থ দন্ত্য দ দন্ত্য ধ দন্ত্য ন প ফ ব ভ ম অন্তস্থ জ র ল ৱা ব তলব্য হ মূধন্য হ দন্ত্য হ হ ক্ষ দয়ৰ ধয়ৰ অন্তস্থয় হসন্ত্য অনুসৰ বিসৰ্গ ছন্দবিন্দু। আজিলৈ ইমানতে সামৰিছোঁ দেই, পিছত আকৌ লগ পাম। বাই বাই।